এই বছৰ সৰুপথাৰত বৰষুণৰ অভাৱৰ বাবে কৃষকসকলে যথেষ্ট কষ্ট ভুগিছে। আমি সেইকাৰণে কৃষকক সামান্য সকাহ দিবৰ বাবে প্ৰায় 20 হেক্টৰ মাটিত কঠীয়া পাৰিছোঁ, যাতে কৃষকসকলে সামান্যতমে ইয়াৰ পৰা সকাহ দিব পাৰোঁ। কাৰণ বৰষুণ দেৰিকৈ আহিলে তেওঁলোকে এই কঠীয়াৰ খেতি কৰিব পাৰিব। চৰকাৰীভাৱেও অঞ্চলটোত খৰাং পীড়িত অঞ্চল হিচাপে কেনেধৰণে সহায় কৰিব পাৰি এই বিষয়ে বিশদভাৱে আলোচনা হৈছে। আমি আশা কৰিছোঁ যে আমি এই অঞ্চলৰ ৰাইজক সহায় সহযোগ কৰিব পাৰিম আৰু সকলোৱে মিলি আজি ইয়াত যেনেধৰণে কঠীয়া পৰাত ৰাইজৰ গাঁৱৰ ৰাইজ আত্মসহায়ক গোট সকলো ওলাই আহিছে, সকলোৱে মিলি যেনেধৰণে উঠি পৰি লাগিছে। ৰাইজে একগোট হ'লে যে সকলো কথা সম্ভৱ ইয়াত প্ৰমাণ হৈছে। মই সকলোকে ধন্যবাদ জনাইছোঁ আৰু আশা কৰিছোঁ যে কৃষকসকলৰ সমস্যাসমূহ আহি থকা দিনত আমি সামৰিম।